নতুন মোবাইল এটা ল'লোঁ আজি মনটো সঁচাকৈ বৰ ভাল লাগিছে আচলতে পুৰণা মোবাইলটোত মোৰ স্পেচ প্ৰব্লেম যিহেতুকে মই অনলাইন কাটিং ক্লাছ কৰোঁ লগতে ভিডিঅ'সমূহো বনোৱা হয় সেইবাবে ভিডিঅ'বোৰ গোটেই ডিলিট কৰিবও নোৱাৰি বিশেষকৈ অনলাইন কাটিঙৰ সেইবাবে নতুন মোবাইল এটা বহুত বেছি প্ৰয়োজন হৈ আছিল আগতেই প্ৰয়োজন হৈছিল কিন্তু যিহেতু মোবাইল এটা লওঁ বুলি ল'বও নোৱাৰি দিয়কচোন কাৰণ ভালেখিনি দাম পৰি যায় আৰু যিহেতুকে লৈছোঁ অকণমান স্পেচ থকা বা ভাল মোবাইল এটা ল'ম বুলিয়ে ভাবিছিলোঁ কাৰণ ভিডিঅ' বনালে কেমেৰাটোৰ কথাও আহি পৰে অকণমান কোৱালিটিটো ভাল হ'লে মানুহে চাইও ভাল পায় দিয়কচোন কিন্তু এটা কথা কি জানেনে এইখিনি সম্ভৱ হৈছে একমাত্ৰ আপোনালোকৰ মৰম আশীৰ্বাদৰ বাবে নহ'লে হয়তো মই ইমান দামৰ মোবাইলটো ল'ব নোৱাৰিলোঁহেঁতেন এতিয়াৰ পৰা আপোনালোকেও ভিডিঅ'সমূহ চাই ভাল পাব কোৱালিটি ভাল পাব কিন্তু এটা কথা আপোনালোকক মই কওঁ বা যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক লৈ মই এটা কথাই ক'ব বিচাৰিম যদিহে কণ্টেণ্টসমূহ ভাল হয় যদিহে ভিডিঅ'সমূহৰ পৰা কোনোবাই কিবা শিকিব পাৰে তেতিয়াহ'লে বহুত বেছি দাবী মোবাইল এটাৰো প্ৰয়োজন নহয় ভিডিঅ' বনাবৰ কাৰণে মই ক'বলৈ পাই সুখী হ'ম যে মই যেতিয়া ভিডিঅ' বনোৱা আৰম্ভ কৰিছিলোঁ পঞ্চাছ হাজাৰ ফলোৱাৰছ হোৱালৈকে মই মাত্ৰ আঠ হাজাৰ টকীয়া দামৰ মোবাইল এটাৰেহে ভিডিঅ' বনাইছিলোঁ কাৰণ মই জীৱনত কোনোদিন ভিডিঅ' বনাম বুলি ভবাই নাছিলোঁ যিটো মোবাইল লৈছিলোঁ সেইটো মাত্ৰ মই ফোন কৰিবৰ বাবে বা গ্ৰুপৰ বাবে কিছুমান কলেজৰ তেনেকুৱা উদ্দেশ্যৰেহে মই মোবাইল ফোনটো লৈছিলোঁ ভিডিঅ' বনাম বুলি যিহেতু ভবা নাছিলোঁ দামৰ মোবাইল এটা লোৱাৰ কোনো যুক্তিও দেখা নাছিলোঁ তেনেকৈয়ে ভিডিঅ' বনালোঁ আৰু ৰাইজেও আদৰি ল'লে তেনেকৈ বনাওঁতে বনাওঁতে পঞ্চাছ হাজাৰ ফলোৱাৰছ হোৱাৰ পিছত প্ৰথম পে'মেণ্টেৰেও মই আনকি মোবাইল লোৱা নাছিলোঁ ঘৰৰ মাটি পুতিছিলোঁ তাৰপিছতহে লাহে লাহে মোবাইল এটা লৈছিলোঁ তাকো পোন্ধৰ হাজাৰ টকীয়া দামী সেই মোবাইলটোৰে মই ইমান দিন ভিডিঅ' বনাই বনাই এতিয়া মোৰ দুই লাখ ফলোৱাৰছ হ'ব বা ইউটিউবত এক লাখ মোৰ ছাবস্ক্ৰাইবাৰ হ'ব কেমেৰা কোৱালিটি ইমান ভাল নহয়েই মোৰ তথাপিও আপোনালোকে ইমান সুন্দৰকৈ ভিডিঅ'খিনি মোৰ আঁকোৱালি লৈছে সেইবাবে মই গৌৰৱেৰে ক'ব পাৰোঁ যে ভিডিঅ' বনাবলৈ বহুত বেছি দামী মোবাইল ফোন বা কিবা কিবি বস্তুৰ প্ৰয়োজন নহয় যদি আমাৰ মাজত কিবা অকণমান প্ৰতিভা থাকে বা সেইখিনিৰে যদি আমাৰ দহজনৰ উপকাৰ হয় তেনেকুৱা ভিডিঅ' সকলোৱে আঁকোৱালি ল'ব লাহে ধীৰে নিজৰ উপাৰ্জন হোৱাৰ পিছতো মোবাইল এটা কিনিব পাৰি ভাল কেমেৰাত আজি ময়ো তাকে কৰিলোঁ বহু দিনৰ অন্তত বা বছৰৰ অন্তত ইমান দামৰ মোবাইলটো মই ল'ব পালোঁ কোনোদিন ভবা নাছিলোঁ যে ইমান দামৰ মোবাইল এটা মই কিনিব পাৰিম বা কিনিম যুক্তিও দেখা নাছিলোঁ যদিহে মই ভিডিঅ' নবনালোহেঁতেন বা যদিহে মই অনলাইন কাটিঙৰ ক্লাছ নকৰিলোহেঁতেন তেতিয়া হয়তো মই কেতিয়াও ইমান দামী মোবাইল এটা নিকিনিলোঁহেঁতেন ভাল লাগিছে আজি কৈছোঁৱে আপোনালোকক ধন্যবাদ দিলে মোৰ কম হ'ব আপোনালোকে আশীৰ্বাদ কৰিব অনাগত দিনত আৰু ময়ো ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে সকলোৰে ভাল হয় সকলোৱে বিচৰা ধৰণে সফল হ'ব পাৰে আগুৱাই যাব পাৰে জীৱনত আৰু যিসকল নতুনকৈ ভিডিঅ' বনাবলৈ আহিছে বা ভিডিঅ' বনাম বুলি ভাবিছে তেওঁলোকক এটাই কৈছোঁ নিজৰ যিখিনি প্ৰতিভা আছে সেইখিনি বিকাশ কৰি পেলাই ভিডিঅ'সমূহ প্ৰস্তুত কৰি যোৱা বা যাওক তাত কিবা এটা বস্তু কিনি অনাৰ ষ্টাৰ কিনাৰ কিবা কৰাৰ সেইবোৰ কোনো প্ৰয়োজন নাই যেতিয়া ভাল হ'ব দহজনে আঁকোৱালি ল'ব তেতিয়া সকলোৱে সফল হ'ব পাৰিব আৰু ভিডিঅ' বনোৱা যাত্ৰাটো কোনেও প্ৰফেচনেলি ল'ব নালাগে পৰালৈকে মোৰ দৃষ্টিভংগীৰে এটা ৰুচি হিচাপে বা আজৰি সময়ৰ সদ্বৱহাৰ হিচাপে আপোনালোকে কৰি যাওক তেতিয়া আপোনালোক নিশ্চয় সফল হ'ব আৰু সফল নহ'লেও আপোনালোকৰ কোনো ধৰণৰ এটা আক্ষেপ নাথাকে বা আপোনালোক ডিপ্ৰেছ নহয় যদিহে আপোনালোকে ৰুচি বা আজৰি সময়ৰ কাম বুলি ভাবি পেলাই কৰে আৰু তেতিয়া সফল নোহোৱাৰ কোনো কথাও নাহে যিহেতু মই সেই মানসিকতাটোৰে ভিডিঅ' বনাইছিলোঁ ভাল লাগিছে আপোনালোকে আশীৰ্বাদ কৰিব সকলোৱে ভালে থাকক সকলো তেতিয়াৰ পৰা মই চেষ্টা কৰিম ভাল ভাল ভিডিঅ' আপোনালোকৰ মাজত আগবঢ়াই দিবলৈ আৰু লগতে আপোনালোকেও মোক ক'ব কেনেকুৱা ধৰণৰ ভিডিঅ' মোৰ পৰা বিচাৰে মই